আমাৰ কিন্তু প্ৰত্যেকটো ল'ৰাই খেলা নকৰে ভাল নকৰে, খং উঠিলেও খেলা, ভাল পালেও খেলা, হয় ন বাৰু? তো আপুনি সেইটো ইনক্লুড কৰিলে? মই কৈছিলোঁ যে এইটো ইনক্লুড কৰ, কাৰণ চাৰিটা গাঁৱৰ ল'ৰা চাৰিটা তাহাঁতি কথা পাতি থাকে, তাহাঁতি খেলা নকৰে কেতিয়াও কথা নকয়। আৰু হিন্দী চিনেমাত যদি মাদাৰ চোত বেঞ্চত আহিব পাৰে, আমি খেলাটো কিয় হ'ব নোৱাৰোঁ?